So hey guys, good morning. Aru aji re video tu mane bohuke ta dangor dangor ghotona amar logo khoti boi te ki ki ghotona hokolo kini kom pomhote enake bandore call de bandore krishor dor uri eibo kata bahut dangor dikkat hokol mane problem hokol bisalor gari sabi horal aru bisalor gari sabio horabo gari sabi ta paona na paona jano aru tar bisot ki hoy ei ghotona tu apnalke sailo gari honmukhore joni swalir ki hoisil tai phonot kotha pati hoisil kotha pati pisphalole nosuake ghuri goise dekise তার ভুলটো কার ভুলটো obviously তাই তো এতিয়া আজিৰে ঘটনাটো গুতেখিনি আজিৰে ভিডিওটো দেখুৱাবলৈ চেষ্টা কৰিম ভিডিওটো আপোনাৰ হেকা লাগিছে চাই থাকিব আৰু যদি ভিডিও ভাল লাগে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব আৰু আজিৰে যেটো যাত্ৰা আছে না এই যাত্ৰাটো পুৰা একদম হাজৰ মাধৱ মন্দিৰলৈ হ'ব আমি গুতে মানে ষ্টুডেন্ট কেজনে যিগৰা আমাৰ লগৰ মানে কিশোৰ সানেক মই বিশাল আমি আৰু কেজন সোৱালিও আছে তো গুতে কেজনে মানে মিলি হাজত মানে তা ভোগ দিছিলো তো হে ভাই খানা খানা খাবৰ বাবে ৰেডি একদম বিশাল ভাই যে কাৰ চাৰ লৈ যাব মজা বৰখনো দি আছে না বম বৰখনে গিলা আৰু এই মন্দিৰটোৰ ভক্তৰ বাবে বিশালে এতিয়া মানে তাৰ গার্লফ্ৰেণ্ডক ফোন কৰি কিনে কৈ থৈ দিছে বোলে জান বেছি আৰু ফোন কৰি নাথাকিবা আমি এটা ভোগ এটা খাব যাম তাৰমানে তো এতিয়া চলো ওই বাপ বেটা এতিয়াও ফোন কৰি আছে ভাই আৰু আজিৰ আমাৰ এই খানাটোত সিহঁতেও যোগ দিব ৰঙা বিনাটো ভূমিকা আৰু এইটো বেঙুনীয়া নে কিবা গুলপীয়া টাইপৰ এই পাতল গুলপীয়া আৰু তাই হৈছে হিমাক্ষী এক ছেকেণ্ড ৰ অলপ দেৰি ভাই গাড়ী পাৰ্কিংটো ঠিকমতে হৈ লাহত যাই আছো যাবি মানে এ মজা পাৰফেক্ট ভাই পাৰফেক্ট কিন্তু একদম টানা টানিয়া একদম টানা টানি এই ইখিনি ভাগ রয়েছে স্যার জি কে ভাই এসে যাওগে কে ভাই ভাই এসে যাওগে আই ডোন্ট টক ইন হিন্দি ব্রো হাতে না যাবি নাকি এনেকে যাবি ভাই হ্যাঁ এনেকে যাবি ঠিক না ভাই ভাই তাওতরে রাপিলে কেন জানে অল্প ধরে হয় এটা নানাল কি কম মানে ফোনত মগ্ন ফোনত কথা বাতি বাতি এই আছে আর আমার কিশোর ভাই তো নতুন ফোন লৈছে Oppo F21 Pro 22000 টাকা ভাল লাগছে বেক সাইডের লুকটো ভাল লাগছে কিন্তু আৰু এতিয়া কিছু ৰত ঘৰত চাহ তাহ খাইলেও খাই কিনে আমি ডাইৰেক্ট মাধৱ মন্দিৰক লৈ গুচি যাম চটি বাচ্চি এই কি নাও চাও আছে নেকি অ এই নাও এতে যে বোটিং সিস্টেম কৰি দে কিন্তু তামাম হৈ যাব কই গজব বেজতি ভাই খাদ্য আহি গৈছে খাদ্য আছে মানে কাছো আইব আৰু আমাৰ বিশাল ভাইৰ ভক্ত প্ৰাৰ্থনা ইয়াৰ পৰা আৰম্ভ হৈ গ'ল একদম পুৰা ইয়াৰ পৰাই হাৱা কৰি কৰি যাই আছে এই বান্দৰ গিলা এনেকে থাকা দেখিলি মোৰ মানে বেয়া লাগে কিবা মানে বহুত টেনচনত বহুত চিন্তাত থাকা যেন পায় আৰু মাধৱৰ এইটো হৈছে নৰসিংহ মন্দিৰ এই ওপৰত মানে সেৱা কৰি চাওক নৰসিংহৰে মূৰ্তি থৈ দিছে এফালে এনেকে উঠি যাব পাৰি দেখাই দিছোঁ অলপমান উঠি যায় এইটো চাওক নৰসিংহ মন্দিৰ আৰু মাধৱৰ মেইন মন্দিৰটোৰ ভিতৰত চাওক ইয়াৰ ৱালবোৰত কিবা কিবি লিখা আছে ব্ৰজাৱলী ভাষা চাগে এইবোৰ আৰু ইয়াৰ চাওক ৱালবোৰ এইবোৰতো বহুত বেছি পুৰণি হয় এইবোৰ একদম চাওক আৰু এই খৰিটো চাওক বহুত বেছি পুৰণি ইয়াতে ৰাকেশ কুমাৰে দিছিল এইটো দান কৰিছিল আৰু এতিয়া আমি বান্দৰক কল দিয়াৰ বাবে এটা কল লৈ আহিছোঁ চাব কেনেকৈ হাতৰ পাই লৈ যাব গাড়ী হা চানে কয় যা দিদিকে ই বে দপকে গাড়ী লাগিছে চানচেৰিয়া না আৰু এই মন্দিৰটোৰ এই শিলৰ এই যিবোৰ মূৰ্তিবোৰ আছে কেনে এটা লেভেলত বনাইছে চব আৰ্কিটেকচাৰবোৰ কম মানে ব্ৰেইনৰ হ'ব লাগিব নে কিমান ধুনীয়াকৈ কিমান পাৰফেক্টলি বনাইছে একদম মানুহ তামান বেয়া যি এৰে মানে বান্দৰ গিলাৰো বেয়া লেভেল একদম পুৰা নেক্সট লেভেলত থাকে চবগিলা একদম আৰু আমি খানা খাবৰ কাৰণে পুৰা বহি গৈছোঁ একদম পুৰা গোটেইকেইটা লাইন পাতি বহি গৈছোঁ আৰু মোৰ চিটটো এটা ভাল আছে এই কাঠডাল আছে আৰু যিব পাৰি মজাকৈ একদম চিটটো ভাই ই দিছে ভাই থেংক ইউ দে ভাই থেংক ইউ চালে কৈ দিছে চিটটো ভাত আহি গলে চাওক খাই লৈ জল্দা জল্দি খুব যাম
আৰু এইখিনিতে আপোনালোকক এটা কথা কৈ থৈ দিওঁ, মাধৱ মন্দিৰলৈ জড়িত এই যিবোৰ শিলবোৰ আপোনালোকে দেখিছে, এই শিলবোৰ মানে কি জানেনে, বহু বছৰ আগতে ঋষিমুনিবোৰে কিছুমান দেৱতা হওক বা অসুৰ চকুৰক এনেকুৱা কিছুমান যিবোৰ সাপ দিয়ে, সাপ দিয়াৰ ফলত এওঁলোক শিল হৈ আছে। আৰু ইয়াৰ ওপৰত যেতিয়া আমি বুনবোৰ ছিঙি এই শিলবোৰৰ ওপৰত দিম, মানে সকলো সাপৰে কিছুমান এনেকুৱা নাথাকে মানে ধৰি লওক কিবা এটা কৰিলে ভাল হ'ব, তো ইয়াৰ ওপৰত মানে বুনবোৰ দিলে হয়তো কিবা বছৰ এনেকৈ দিব লাগিব, কেইবা বছৰত দিয়াৰ পিছত হয়তো এওঁলোকে আকৌ পুনৰ্জন্ম আগৰ ৰূপ হয়তো আকলে একলে ঘূৰি পাব। তো এতিয়া আমাৰ খাৱা লোৱা কমপ্লিট হৈ গ'ল, আৰু যদি বতৰটো যদি ঠিক ঠাক থাকে তাহলে এই পুৱা মোক কাৰ ফালে অলপ যাম ৰ'ব। তো এতিয়া ওপৰৰ হাজোৰ হয়গ্ৰীৱ মাধৱৰ ওপৰৰ পৰা ভিউ চাই লওক। তো এটা বহুত ডাঙৰ দিক্কত হৈ গ'ল, মানে প্ৰব্লেম হৈ গ'ল, বিশালৰ গাড়ী চাবি হৰাল। এনাউন্স কৰি দিয়া ৰ'ব, ইয়াতে এনাউন্স দিয়া পাৰি নহয়, চাই লওক এনাউন্স কৰি দিব, যদি পাৰি এনাউন্স কৰি দিব, নহ'লে আৰু গাড়ী চাবি হৰালি হৈছি আৰু। এনাউন্স কৰি দিব পৰা ছিষ্টেম আছে নেকি, মানে লগৰ এজনৰ সেই হ'ল, এই গাড়ী চাবি বা ধৰাই গ'ল তাৰমানে আছে ন কাৰো চাবি, তেওঁক মাতি শংকৰ চাবি চাল শংকৰ গতিকে বডি গালা নে আছে বোলে এতে আছে, একপাত চাবি আছে বোলে, ঘৰত আছে চাবি। থাকা বুলি কওঁতে মই জীৱটো আহিছে বোলা, এই পঢ়ে সৰু না পকেট, এই তই ভালকে সোমাই থব লাগছিল। আমাৰ ইফাল দিয়া এতিয়া চাবি বাট আনিব, আনি কিনে মানে ইয়াৰ চাবি হয়নে নহয় সেইটো প্ৰমাণ কৰিব, চাই লওঁ কি হয়। ইয়াৰ পাত হলি হ'ল আৰু, আমাৰ বাহিৰত বাহিৰত থাক পৰিছে মানে ভিতৰত সোমাব দিয়া নাই। ঐ বাপৰে বাপ, হয় সঁচাই হয় বাপৰে বাপ ভাই, বিগ এচিভমেণ্ট ভাই, আকৌ নিবিচাৰা গেছি কিবাকে কৃষ্ণ হাত ধুবা হতে পৰিছে। আৰু এতিয়া আমাৰ যিগতিকে খাৱা লোৱা সকলোখিনি কমপ্লিট হৈ গ'ল, এতিয়া গৈ আছোঁ আমি পুৱামক কালৈ। আমি গোটেইকেইজনে কিশোৰ চানেকৰ, মই বিশাল, ভূমিকা, হিমাক্ষী, গোটেইকেইজনে আমি ছয়জনে আছিলোঁ মানে ষ্টুডেণ্ট, আৰু আছিল কেইজনমান, কিন্তু সিহঁতে নাখাৱা হ'ল। এতিয়া পুৱামক্কা ডাইৰেক্ট চালোঁ। কেনাই চলি ইয়াত চানেকৈ একদম মানে আৰু একো নাই ভাই, খোজকাঢ়ি জেনে গৈ যাবি পিছত। ভোগটো খাই বেয়া লাগিল, ঠিকে আছে, কিন্তু ভোগত মানে মাধৱ মন্দিৰ কিয় তৰকাৰী নিদিয়ে, অকল দালি ভাত আৰু দালিত আলু লাও কিবা এটা দিব সেনেকৈ আৰু। ফিলটো লৈ লওঁ ভাই, ধুম নাই কোৱা, কাঠটো চলাই পোৱা নাই আজিকালি, ফিলটো লৈ লওঁ ফাৰ্ষ্ট টাইম, কেনেকুৱা লাগে তো। এতিয়া আমি যাব ওলাইছোঁ লাডাখ, লাডাখ আৰু এতিয়া নিউট্ৰেল আছে বৰ্তমান, কেনেকৈ গম পালি ভাই, এগিলা আহি যায় আমাৰ তাতে আছে, সে হৈ আছে, ওকে আই এম ক্লাছ দবালো, এক নম্বৰ গিয়াৰ, দুই নম্বৰ গিয়াৰ, তিনি, চাৰি, কি যায় আছা নেকি, পাঁচ, আৰে এনেকৈ আজিৰ আমাৰ দিনটো বঢ়িয়াকৈ ভোক চোক খা হৈ গ'ল। আৰু কেনে লাগিল ভাই কিশোৰ, আৰু এটা ডেষ্টিনেশ্যন বাকী আছে, কোনটো
আৰু এতিয়া আৰু যাইছো গণেশ মন্দিৰ বৰা খাই আৰু আমাৰ মানে জিগিতা মানে আৰু না কোন ফ্ৰেণ্ডছৰ মানে জিগিতা মানে ট্ৰিপ বৰা হৈ আছে এৰাগত গলো কেজিএফ সভা হেই কিদিনা দিনটো হয় নেক্সট লেভেল গৈছে ভাই বৰা কিদিনা দিনটো মানে আৰু একদম ওপৰ যাবলগ আৰু শ্ৰীহান্ত সভা ডেফিনিটলি যাবলগ কেজিএফ থিটো আহি আছে আৰু অতি কালে শিলং সাকে আমি কিতে যাম আৰু প্ল্যানিং কৰি আছো কিশোর মই বিশাল এনেকে আৰু সানে সানে গাড়ী পইছো দিব সানে ক সানে ক তাতে বাইক হ'ব ন তাতে বাইক হ'ব তাতে তুমি উইলার হ'ব তুমি উইলার বাকী গণেশ মন্দিৰ যা প্লেনিং আছিল কিন্তু বিশালৰ কাৰণে সব কেনচেল হৈ গ'ল বাকী হ'লেও দিনটো মজাকে গৈছে আৰু তান প্ৰসাদ অলপ গধূলি লৈ যাওঁ চলো কিশোৰৰ গাড়ী খান নাই তোৰ সিখান সিখান গাড়ী এইখানটো হয় ছেকেণ্ড নম্বৰ নাই এইখান ফাৰ্ষ্ট ফাৰ্ষ্ট নেকি বেছি আৰাম আছে আৰু এনেকৈ ফাইনেলি আমাৰ খানা চানা একদম পুৰা কম খানা মানে ভোগ আৰু ভোগ কমপ্লিট হৈ গ'ল আৰু এতিয়া ইয়াতে মানে ভোগ লৈ লৈছোঁ বিশাল আৰু মোৰ ভোগ ভোগ আছে দিলোঁ বুজি ভাই বাই বাই আৰু ভূমিকা হিমাচি তহঁতক যাওঁ বাই বাই তহঁতে কি যাই যাবি নেকি গণেশ মন্দিৰ চাওঁ কেমেৰা কৈ চাওঁ চাওঁ জিয়ন নহয় আৰু নেক্সট ট্ৰিপটো অতি সোনকালে কৰি ভাই কৰিব লাগিব তহঁতে কৰিব লাগিব মইতো ৰেডি আছোঁ খানা এটা খাব লাগিছিল সেইটোৱেইতো যি কৰা কৰ এই হৈ গ'লে ভাই ৰান্ধনি আমাৰ বিশালৰ মতে হ'ব বাটাৰ চিকেন লাগিব বিশাল বিশাল বাটাৰ চিকেন বাটাৰ ইউটিউবত চাই মানে খানা হ'ব ইউটিউবত বাটাৰ চিকেন এফালে শংকৰ ইউটিউব চলে এফালে সব হৈ যাব একদম দে দে যাবি চানে ভাই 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 মই আৰু যাওঁ ঘৰক লাগিব বাই বাই আৰু এনেকৈ ফাইনেলি আজিৰ আমাৰ দিনটোৰ একদম যিখিনি ট্ৰিপ আছিল গোটেইখিনি ফাইনেলি কমপ্লিট হৈ গ'ল আৰু এনেকৈ মাজে মাজে লাগি থাকে কেতিয়াবা ভাল লাগে লাগিলে এনেকৈ মাজে মাজে গোটেই দিনটো ট্ৰিপটো হৈ যায় এৰা আগৰবাৰো গৈছিলোঁ কে জি এফ চালোঁ চিৰিয়াখানা গ'লোঁ আৰু তাৰে পিছত এইটো ট্ৰিপ আছিল আৰু ইয়াৰে পিছত হয়তো একুলেণ্ডৰ যাৰ কথা চলি আছে এইগিলা বেমাৰ বৰ বেয়া অলপ অলপকৈ গোটেই দেহাটো খাই পেলাই উপায় নাই দে ভাই মানুহ জীৱনে গাড়ী আহে ৰাখি দিব লাগে আছে বম গাড়ী বাপৰে বাপ চাইকে নেদেবে কি কৰোঁ বে আৰু ফাইনেলি গোটেই আজিৰ ট্ৰিপটো কমপ্লিট হৈ গ'ল এতিয়া আহি পালোঁ ঘৰ বিশালে গাড়ী ভৰাব মই যাব লাগে ডাইৰেক্ট ঘৰলৈ বাই বাই